উঠিছে নতুন গানৰ পূৰ্ব যুগৰ পৰা আহি আছে যেনিবা তো ভালকে যেন আগবাঢ়ি যাওঁ। হেল্ল' ফ্ৰেণ্ডছ, আমি ৰং খেলাবলৈ যাম আৰু এতিয়াতো ইমান ধুনীয়া হৈ আছোঁ, ধুনীয়া মানে চাফ চিকুণ হৈ আছোঁ। অলপ পিছত গোটেইখিনি শেষ হ'ব আৰু চাহখিনি মই সোনকালে খাই লওঁ, কাৰণ হাতখিনিতো গোটেই ৰঙে ৰং হৈ যাব, লেতেৰা হৈ যাব। লগৰকেইটা আহিবই আৰু মোক ফোন কৰি আছে। Amazing! এই জাষ্ট হোলী খেলি আহিলোঁ আৰু চাওক আমি কিমান হোলী খেলিছোঁ, দেখিয়ে গম পাব। চাৰিওফালে ৰঙে ৰং। চাওক চুলিখন এনেকৈ কৰিলে বহুত ধূলি উৰাই। চাওক আবিৰৰ ৰং কেনেকৈ লাগিছে। সকলোলৈ হোলীৰ শুভেচ্ছা থাকিল বন্ধু বান্ধৱীসকল, আৰু সকলোৱে যাতে ৰং চেলিব্ৰেট কৰে, হোলী চেলিব্ৰেট কৰে। আৰু এতিয়া মই ৰংবোৰ ধুবলৈ আহিছোঁ। চাওক এয়া হৈছে আমাৰ গাঁৱৰ দাদা ভাইটিহঁত, আৰু এওঁলোকে পৰম্পৰা ৰক্ষা কৰি ভোপালী গান গাব আহিছে ফাকুৱা খেলি খেলি, আৰু খুবেই ভাল লাগে এনেকুৱা মুহূৰ্ত দেখিবলৈ পালে। আৰু চাওক এয়া আমাৰ ঘৰলৈকে আহি গৈছে তেওঁলোকে। সকলোৰে ঘৰে ঘৰে যিমান পাৰে সকলোৰে ঘৰে ঘৰে সোমাই এনেকৈ ভোপালী গান গাই ফুৰি আছে, আৰু খুবেই ভাল লগা মুহূৰ্ত এয়া। আৰু আপোনালোকক দেখুৱাইছোঁ, আপোনালোকে কেনেকুৱা পালে সেই এজন কমেণ্টত জনাই দিয়ে দেই। হেপ্পী হোলী! অসমবাসী ৰাইজলৈ, ভাৰতবাসী ৰাইজলৈ হোলীৰ ওলগ থাকিল, ওলগ দিছিলোঁ। আজি আমি সুস্মিতাৰ ঘৰত ভোপালী গাবলৈ আহিছোঁ। তো আমাৰ গাঁও হৈ গ'ল, এতিয়া আমি যাবলৈ লৈছোঁ। তো অসমবাসী ৰাইজলৈ হোলীৰ শুভেচ্ছা থাকিল। ধন্যবাদ দেই। হেপ্পী হোলী! হেপী হোলী! ধুবুলী পাৰ্টিৰ পৰা হেপী হোলী। আৰু লগতে আমাৰ লগ বন্ধুবিলাক চবে মিলি আজি ধুবুলী পাৰ্টি বহুত শুভেচ্ছা কৰি যেনিবা উৎসাহ হৈছে। আৰু লগতে ছাবস্ক্ৰাইব কৰক, শ্বেয়াৰ কৰক আৰু লাইক কৰক। আৰু লগতে আমাৰ যিবিলাক ধুবুলী পাৰ্টি উঠিছে নতুন গানৰ পূৰ্ব যুগৰ পৰা আহি আছে যেনিবা, তো ভালকে যেন আগবাঢ়ি যাওঁ, তাৰ কাৰণে চবে যেন ৰাইজে বা আমাৰ ভাৰতৰ ৰাইজে কামনা কৰক, তাৰ কাৰণে হেপ্পী হোলী বিষ্ণু। ধন্যবাদ। কৈ দে হেপ্পী হোলী। হেপ্পী হোলী দে ফুলটা লগ দে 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 বাজা। দে দে গান গা দে বাজা দে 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 এয়া আমি আহিলোঁ পূজা দেখিবলৈ, আৰু লাহে লাহে মানুহ বাঢ়ি আছে। এতিয়ালৈকে খুব কম মানুহ দেখিবলৈ পোৱা গৈছে, আৰু ছোৱালীও আহি পাইছে এয়া। আৰু আমি একেলগে চাই আছোঁ, ভিনি মই বাইদেউ এনেকৈ পূজা দেখি আছোঁ। আৰু মানুহ এতিয়ালৈকে কমিছে, কিন্তু লাহে লাহে বহুত বাঢ়িব মানুহ। চাই থাকক, সকলোবোৰ মই কেপচাৰ কৰিবলৈ ট্ৰাই কৰিম, আপোনালোকৰ লগত শ্বেয়াৰ কৰিম।
তাকেতো সদায় সেই কৈ আছে পেইন লগত ধুনীয়াকৈ চেল্ফি উঠিব পাপাৰ লগত হৈছে মানে পূজা চালো আমি এতিয়া আৰু এতিয়া যাম আৰু ঘৰত দেউল পূজা আমি চালো ভালকে বছৰে আমি চাবলৈ আহোঁ ইয়ালৈ পথাৰত আৰু এতিয়া আমি ঘৰত যাওঁ আৰু বাই বাই ওকে